আহি গলো আকৌ এটি নতুন ভিডিওৰ সৈতে মই জিতুমণি আজিৰ এই ভিডিওটোত কোনো ধৰণৰ টেকনিকেল বা জব আপডেটৰ বিষয়ে আলোচনা নকৰো এই ভিডিওটোত আলোচনা কৰিম এটা শ্ব'ৰ বিষয়ে যাৰ মাত শুনি বা জি শুনি আপোনালোকে টুপনি যায় যাৰ মাত শুনি আপোনালোকে হাঁহে কান্দে তেনেকুৱা এটা শ্ব'ৰ বিষয়ে আলোচনা কৰিম সেই শ্ব'টো হৈছে লাভ ষ্টৰী ৰেড এফএম লাভ ষ্টৰী যাৰ মাত শুনিলে আপোনালোকে বহুতে টুপনি যায় যাৰ মাত শুনিলে বহুতে কান্দে যাৰ মাত শুনিলে বহুতে হাঁহে সেইজনে হৈছে আজি পাহি এই শ্ব'টো বহুকেইদিন আগৰ পৰাই নিশ্চয় সকলোৱে গম পাইছে যে এই শ্ব'টো যিসকলে শুনে তেওঁলোকৰ এনেকুৱা মনোভাৱ হয় যেন কাহিনীটোত আপোনালোক নিজে সোমাই আছে বা নিজে শ্ব' কৰি আছে তেনেলগা কাহিনী এটা শুনি আপোনালোকৰ মনটো হয়তো বহুতো ফ্ৰেছ ফ্ৰেছ অনুভৱ হয় তেনে ক্ষেত্ৰত ময়ো এই লাভ ষ্টৰী প্ৰায় দুবছৰ আগৰ পৰাই শুনি আহিছোঁ এতিয়া মোৰ হেবিট হৈ গৈছে নুশুনাকৈ থাকিব নোৱাৰোঁ ঠিক তেনেদৰে আপোনালোকৰো হৈছে চাগে আজিকালি কোনো ধৰণৰ লাভ ষ্টৰী কোনো ধৰণৰ ৱেবছাইটত পোৱা নাযায় যেনেকুৱা ইউচি ব্ৰাউজাৰ ইউচি মিনিট আগতে মই ইউচি ব্ৰাউজাৰ বা ইউচি মিনিট শুনিছিলোঁ কিন্তু আজিকালি ৱেবছাইটত পোৱা নাযায় তাৰ বাহিৰেও কিছুমানে ইউটিউবত আপলোড কৰে তাৰ ফলত ইউটিউবত ৰিপোৰ্ট কৰাৰ ফলত ইউটিউব চেনেলটো অফ হৈ গৈছে বা ছাছপেণ্ড হৈ গৈছে যদিও এতিয়াও কোনোবাই ইউটিউবত আপলোড কৰি আছে লাভ ষ্টৰী শুনাসকলে গম পাইছে যে আৰ জে পাহি কৈছে যে ইউটিউবত কোনো ধৰণৰ লাভ ষ্টৰী দিয়া নহ'ব বা দিছে যদিও ৰিপোৰ্ট কৰা হৈছে তাৰ ফলত ইউটিউব চেনেলটো অফ হৈ গৈছে আৰু যদি কোনোবাই এতিয়াও ইউটিউবত আপলোড কৰি আছে মই অনুগ্ৰহ কৰি কৈছোঁ যে আজিকালি লাভ ষ্টৰী ইউটিউবত আপলোড নকৰিব যদি আপোনালোকে ইউটিউবত আপলোড কৰে তেনেহ'লে আপোনালোকৰ চেনেলটো অফ হৈ যাব সেয়েহে আজিকালি কেনেকৈ লাভ ষ্টৰী শুনিব পাৰে নিশ্চয় গম পাইছে যে অডিঅ' বম এপছ এটা ইউজ কৰি লাভ ষ্টৰী শুনিব পাৰি কিন্তু বহুতে মোক জনাইছে যে লগ ইন কৰিব পৰা নাই বা চাইন আউট কৰিব পৰা নাই বা চাইন ইন কৰিব পৰা নাই তেনে ক্ষেত্ৰত কেনেকৈ চাইন ইন কৰিব লাগে বা চাইন আপ কৰিব লাগে মই এই ভিডিঅ'টোত দেখুৱাই দিম জানিবলৈ ভিডিঅ'টো শেষলৈ চাই থাকক আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থকাৰ বাহিৰেও জব আপডেট ভিডিঅ'বোৰ পাই থকাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা ঘণ্টা আইকনটো প্ৰেছ কৰিব নাপাহৰিব থেংক ইউ মই ভিডিঅ'টোৰ আৰম্ভণিতে এপছটোৰ নাম উল্লেখ কৰিছোঁ এপছটোৰ নাম হৈছে অডিঅ' বম এই অডিঅ' বম নামৰ এপছটো ইনষ্টল কৰাৰ বাবে যাব লাগিব প্লে' ষ্টোৰত প্লে' ষ্টোৰত গৈ চাৰ্চ কৰিব অডিঅ' বম চাৰ্চ কৰি দিয়াৰ লগে লগে ওপৰত যিটো এপছ দেখা পাব সেই এপছটো ইনষ্টল কৰি ল'ব কিয়নো এনেকুৱা ধৰণৰ এপছ ইয়াতে এটাই উপলব্ধ হৈছে এই এপছটো আপোনালোকে ইনষ্টল কৰি ল'ব দেখিছে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এই ইণ্টাৰফেচৰ এপছটো ইনষ্টল কৰি ল'ব মই যিহেতু ইনষ্টল কৰিছোঁ সেয়ে অ'পেন কৰিছোঁ অ'পেন কৰাৰ বাবে আপোনালোকে ডাটা অন কৰিব লাগিব অ'পেন কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ দেখিব এই ইণ্টাৰফেচখনত তলফালে দুটা অপশ্যন দেখিব লগ ইন আৰু চাইন আপ যিহেতু আপোনালোকে নতুনকৈ আহিছে এই এপছটোত সেয়ে চাইন আপ কৰিব লাগিব এই চাইন আপ অপশ্যনটো ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে তিনিটা অপশ্যন দেখিছে ফাৰ্ষ্ট ইমেইল তাৰপিছত পাছৱৰ্ড তাৰপিছত ইউজাৰ্চ নেম আপোনালোকৰ ফাৰ্ষ্ট ইমেইলটো বহাই দিব তাৰপিছত পাছৱৰ্ডটো বহাই দিব তাৰপিছত আপোনালোকে যিকোনো এটা ইউজাৰ্চ নাম ইউজ কৰিব পাৰে তাৰ তলত দেখিব চাইন আপ এই চাইন আপ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে চাইন আপ হৈ যাব যিহেতু মই আগতে চাইন আপ কৰিছোঁ সেয়ে মই লগ ইন কৰিম লগ ইন অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ওপৰত আপোনালোকে ইমেইলটো বহাই দিব তলত পাছৱৰ্ডটো বহাই দিব মই পাছৱৰ্ডটো বহাই দিছোঁ বহাই দিয়াৰ পিছত তলত দুটা অপশ্যন আছে কেনচেল আৰু লগ ইন এই লগ ইন অপশ্যনটো ক্লিক কৰিছোঁ ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে লোডিং হৈ এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আহিছে আপোনালোকে দেখিব পাইছে এই ইণ্টাৰফেচখনৰ ওপৰত এটা চাৰ্চ বটন আছে এই চাৰ্চ বটনটো ক্লিক কৰিব ইয়াতে চাৰ্চ কৰিব আৰ জে পাহি ৰেড এফ এম আৰ জে পাহি ৰেড এফ এম চাৰ্চ কৰি দিয়াৰ পিছত ইয়াতে দুটা অপশ্যন আহিছে দেখিব পাইছে ফাৰ্ষ্ট লিখা আছে ইউ ট্ৰান উইথ আৰ জে পাহি ছেকেণ্ড লিখা আছে ৰেড এফ এম লাভ ষ্টৰী যিহেতু আমি লাভ ষ্টৰীৰ বাবে এই এপছটো ইউজ কৰিছোঁ সেই ছেকেণ্ড অপশ্যনটো ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে লোড ল'ব কালি দেখিছে 19 hours পিছত ইয়াতে আপলোড কৰিছে এনেকৈ সকলোবোৰ লাভ ষ্টৰী শুনিব পাৰিব ইয়াতে ক্লিক কৰি যিটো লাভ ষ্টৰী আপোনালোকে শুনিব বিচাৰে তাৰ বাহিৰত তলত বা কাষতে এটা ডাউনলোড অপশ্যন দেখিছে তাত ক্লিক কৰিলে আপোনালোকে আৰ জে পাহিৰ লাভ ষ্টৰীটো ডাউনলোড কৰিব পাৰিব নহ'লে অনলাইন শুনিব পাৰিব যদিহে যিটো লাভ ষ্টৰী শুনিব বিচাৰে সেই লাভ ষ্টৰীটো ক্লিক কৰি দিব এনেকৈ ক্লিক কৰি দিয়াৰ লগে লগে তলফালে দেখিছে আহি গৈছে ইয়াতে লোড লৈছে আৰু বাজি গৈছে এনেকৈ আপোনালোকে লাভ ষ্টৰী শুনিব পাৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিল যদি ভাল লাগিছে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিডিঅ'টোৰ তলতে থকা ৰেড কালাৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মানে জয়া অসম